সীমাবিলাক আশা কৰ্মীৰ ভিতৰত আমি বুজোৱাটো আজি কোভিড পৰিস্থিতিত আমাৰ প্ৰত্যেকগৰাকী আশা কৰ্মীয়ে এন এম সকলে যোজনা কৰ্ম কৰিছে তেওঁলোকে আমি হিচাপে সেই হিচাপে আমি বহুতক দিবলগীয়া হ'ব কিন্তু ইয়াৰ ভিতৰত আমাক যেতিয়া আমাক চিলেক্ট কৰিছে যে দুগৰাকী আৰু এগৰাকী এন এম গতিকে আমি বিভিন্ন ধৰণে চাই আমাৰ কমিটিখনে আমি চিলেক্ট কৰিছোঁ ইয়াৰ পিছত যথাক্ৰমে আমি আমাৰ ফালৰ পৰাও সকলো যিমান পাৰোঁ আমি যিবিলাকৰ ভাল ভাল মানে পাৰফৰ্মেঞ্চ আছে তেওঁলোকক আমি সম্বৰ্ধনা জনাবৰ কাৰণে আমাৰ ফালৰ পৰাই চেষ্টা কৰোঁ এতিয়া কথা হ'ল কি আমাৰ এই 16 তাৰিখটোতে আমাৰ প্ৰকৃততে 12 বছৰৰ পৰা ওপৰ উদ্ভৱ আজি মানে এই যিটো কোভিড ভেকচিন আমাৰ দিয়াৰ আজিৰ পৰাই দিয়াৰ কথা আছে কিন্তু নাই